নমস্কার আৰু স্বাগতম জনাইছো আপুনি চাইছে দুপৰৰ সংবাদ ষ্টুডিঅত মই গীতাশ্রী আৰু প্ৰথমে এটা ব্ৰেকিং নিউজ ধুবুৰী বিজেপিৰ নামত ধন সংগ্ৰহ কৰি গ্ৰেপ্তাৰ হৈছে আৰক্ষী অৰুণোদয়ৰ ধন সংগ্ৰহৰ অভিযোগতে গ্ৰেপ্তাৰ কৰা হৈছে আৰক্ষীৰ লোক এগৰাকীক ধুবুৰী আৰক্ষীৰ জালত আৰক্ষী বেটালিয়ন ৰাকিবুল ইছলাম আহমেদ ধৃত ৰাকিবুল ইছলাম গোলকগঞ্জ থানাত কৰ্মৰত হৈ আছিল নিজকে বিজেপি নেতা বুলি পৰিচয় দি ধন সংগ্ৰহ কৰি গৈছিল আৰক্ষী জোৱানজনে অৰুণোদয়কে ধৰি বিভিন্ন আঁচনিৰ হিতাধিকাৰীৰ পৰা ধন সংগ্ৰহ কৰাৰ অভিযোগ আছে এজন জোৱানৰ বিৰুদ্ধে অৰুণোদয়ৰ বাবদ অৰ্ধশতাধিক মহিলাৰ পৰা সংগ্ৰহ কৰিছিল 1000কৈ টকা ৰাকিবুলৰ বিৰুদ্ধে অভিযোগ নিখিল ভাৰত গণতান্ত্ৰিক মহিলা সমিতিৰ সম্পাদিকাৰ আৰু তাৰ পিছতে ইতিমধ্যে আৰক্ষীয়ে নিজৰ জিম্মাত লৈছে কেইবাগৰাকী ভুক্তভোগী মহিলাই ৰাকিবুলৰ বিৰুদ্ধে দাখিল কৰিছিল অভিযোগ অভিযোগৰ পিছতে আৰক্ষীৰ তৎপৰতা ধুবুৰীত বিজেপিৰ নামত ধন সংগ্ৰহ কৰি গ্ৰেপ্তাৰ হ'বলগীয়া হৈছে আৰক্ষীৰ জোৱান অৰুণোদয়ৰ ধন সংগ্ৰহৰ অভিযোগতে গ্ৰেপ্তাৰ কৰা হৈছে আৰক্ষীৰ জোৱানজনক ধুবুৰী আৰক্ষীৰ জালত পৰিছে আৰক্ষীৰ জোৱান ৰাকিবুল ইছলাম আহমেদ ধৃত ৰাকিবুল ইছলাম আহমেদ গোলকগঞ্জ থানাত নিয়োজিত হৈ আছিল ফোনযোগে সংযুক্ত হৈছে আমাৰ ধুবুৰী সাংবাদিক জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ সৈতে জ্যোতিৰ্ময় এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰ পোহৰলৈ আহিছে কেনেকৈ নিজকে বিজেপিৰ নেতা বুলি চিনাকি দি ধুবুৰীত লুটপাট কৰি আছিল ধন সংগ্ৰহ কৰি আহিছিল অৰুণোদয়ৰ নামত এগৰাকী আৰক্ষীৰ জোৱানে নিশ্চয়কৈ গীতাশ্ৰী এই সমগ্ৰ ঘটনা পোহৰলৈ আহিছিল বুধবাৰৰ দিনা বুধবাৰে যেতিয়া গোলকগঞ্জ আৰক্ষী থানাত এদল লোকে এই আৰক্ষী জোৱানজনৰ বিৰুদ্ধে এক কথাত প্ৰতিবাদ কৰিবলৈ আহিছিল তেওঁলোকৰ অভিযোগ এয়া আছিল যে অৰুণোদয় আঁচনি দিয়াৰ নামত এই আৰক্ষী জোৱানজনে আচলতে বেটেলিয়ানৰ জোৱান হয় তেওঁ জোৱানজনে গোলকগঞ্জত কৰ্মৰত হৈ আছিল আৰু তেওঁ লিষ্ট বনাই পেলাই হিতাধিকাৰীৰ পৰা ধন সংগ্ৰহ কৰিছিল আৰু নিজকে শাসকীয় বিজেপি দলৰ লোক বুলি তেওঁ পৰিচয় দিছিল আৰু দি পেলাই এই লুণ্ঠন চলাই আছিল বুধবাৰত এই যেতিয়া মহিলাসকল আহি থানাত প্ৰতিবাদ কৰে তাৰ পিছৰ পৰা কিন্তু আৰক্ষী সমগ্ৰ কথাত তদন্ত আৰম্ভ কৰে আৰু কালি নিশা তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে বৰ্তমানে আৰু গ্ৰেপ্তাৰ কৰি পেলাই ধুবুৰী সদৰ আৰক্ষী থানাত ৰখা হৈছে আৰু সমগ্ৰ কথাৰ ওপৰত তদন্ত চলি আছে আচলতে এই অভিযোগ কিমান সঁচা কিমান মিছা আৰু তেওঁ যদি উঠা টকা এই অৰুণোদয় আঁচনিৰ নামত উঠাইছে তেতিয়াহ'লে কিমান মানুহৰ পৰা উঠাইছে আৰু কি ধৰণে এই গোটেই সমগ্ৰ প্ৰক্ৰিয়া চলিছে ইয়াৰ লগত কোনোবা নেতা পলিনেতা যুক্ত হৈ আছে নে নাই এই সমগ্ৰ কথা তদন্ত চলাই আছে আৰক্ষী নিশ্চয়কৈ ধন্যবাদ জ্ঞাপন কৰিছো জ্যোতিৰ্ময় আমাক আপডেট আপুনি জনালে কিন্তু প্ৰশ্ন হৈছে যে আৰু কোনোবা জড়িত হৈ থাকিব পাৰে নেকি ইয়াত আৰক্ষীয়ে সোধা পোছা কৰিছে ধৃত এগৰাকী আৰক্ষী জোৱানক মুখ্যমন্ত্ৰীৰ কঠোৰ নিৰ্দেশনাৰ পিছতো কাছাৰত চৰকাৰী কাৰ্যালয়ত মুকলিকৈ চলিছে ধনৰ লেনদেন মণ্ডলৰ পিছত এইবাৰ কাননকোৰ উৎকোচ লোৱা এটা ভিডিঅ' ভাইৰেল হৈ পৰিছে ভিডিঅ'টো আমি দেখুৱাইছো আপোনালোকক কাটিগড়াৰ দৃশ্য ইয়াত উপ পঞ্চকৰ কাৰ্যালয় কাটিগড়াৰ তাত এজন ব্যক্তিৰ পৰা কাননকোৱে মুকলিকৈ উৎকোচ লোৱাৰ যি দৃশ্য সেয়া কেমেৰাত বন্দী হৈছে কিছুদিন পূৰ্বে একেটা কাৰ্যালয়তে শাহাদত হুছেইন নামৰ এজন মণ্ডলে মুকলিকৈ ঘোচ লৈছিল ধৰা পৰিছিল এসপ্তাহৰ ভিতৰতে মণ্ডলৰ পিছত এইবাৰ কাননকো মনোজ অধিক বিৰুদ্ধে উৎকোচ লোৱাৰ অভিযোগ পোহৰলৈ আহিছে মণ্ডলৰ পিছত কাননকোৰ উৎকোচ লোৱাৰ ভিডিঅ' ভাইৰেল হোৱাৰ পিছতে কাছাৰত স্বাভাৱিকতে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে অলিম্পিকৰ খবৰ অলিম্পিকত ভাৰতীয় ক্ৰীড়াবিদৰ অভিযান অব্যাহত আছে তৃতীয়টো পদক জয়ৰ লক্ষ্যৰে পেৰিছত দুটাকৈ ব্ৰঞ্জ পদক বিজয় মানু ভাকাৰে আজি পুনৰ যুঁজ দিব আজি মানু ভাকাৰৰ অভিযান আছে সেই ইভেণ্টটো হৈছে মহিলাৰ পঁচিছ মিটাৰ পিষ্টলত কোৱালিফিকেশ্যন ৰাউণ্ডত ভাৰতৰ মানু ভাকাৰে ভাগ ল'ব খেলখন দুপৰীয়া 12:30 বজাৰ পৰা অৰ্থাৎ আৰু কিছু সময়ৰ অপেক্ষা আজি ইফালে ৰয়িঙৰ মেন ছিংগলছৰ স্কালছত চূড়ান্ত খেলত বলৰাজ পানৱাৰ অৱতীৰ্ণ হ'ব ভাৰতীয় সময় অনুসৰি সেই স্কালছ ইভেণ্ট আজি দিনৰ 1:48 পৰা আছে পুৰুষৰ একক বেডমিণ্টনত ভাৰতীয় শ্বাটলাৰ লক্ষ্য সেনে আজি চাইনিজ টাইপেৰ শ্বাটলাৰৰ বিৰুদ্ধে কোৱাৰ্টাৰ ফাইনেল মেচ খেলিব ইফালে লক্ষ্য সেনৰ খেলখন নিশা 9:05 পৰা আছে ইফালে হকীৰ আজি খেল
খেল আছে হকীর পুল বির এখন ম্যাচত এতিয়ালৈ অপরাজিত খেবা করিব এতিয়ালৈ এখন পরাজয় হয়েছে ভারতীয় দলে অস্ট্রেলিয়ার বিরুদ্ধে খেলিব খেলখন বিয়লি 4:45 বজার পৰা আছে গলফর দ্বিতীয় রাউন্ডর খেলত ভারতীয় শুভঙ্কর শর্মাই ভাগ লব আর খেলখন ভারতীয় সময় অনুসরি দুপরিয়া 12:30 বজাত আছে ইফালে আর্চারির মিক্সড ইভেন্ট আছে মিক্সড টিমর এখন খেলত ভারতে ইন্দোনেশিয়ার আর্চারের বিরুদ্ধে অবতীর্ণ হব ভারতীয় দলটোত আছে ধীরাজ বম্বাদেভারা আর অঙ্কিতা ভাট খেলখন দুপরিয়া 1:19 পৰা আছে আনহাতে মহিলা জুডোর রাউন্ড অফ 32 ভারতের তুলিকা মান কিউবার প্রতিদ্বন্দ্বীর বিরুদ্ধে অবতীর্ণ হব যুজত আনহাতে মহিলার 5000 মিটার হিটস ওয়ানত ভারতের স্প্রিন্টার অঙ্কিতা ধ্যানিয়ে ভাগ লব একদরে মহিলার 5000 মিটার হিটস টুত ভারতের স্প্রিন্টার পারুল চৌধুরীয়ে ভাগ লব আনহাতে পুরুষের শটপুট তজিন্দর সিং টুরে ভাগ লব ভারতীয় সময় অনুসরি নিশা 11:40 পৰা খেলখন আছে ক্রিকেটৰ খবৰ শ্রীলঙ্কাত আন্তঃৰাষ্ট্ৰীয় এদিনীয়াত আজি ৰিয়ান পৰাগৰ অভিষেকৰ পূৰ্ণ সম্ভাৱনা আছে ইতিমধ্যে বেটে বলে উজলি উঠিছে ৰিয়ান পৰাগ আৰু শ্রীলঙ্কাৰ বিৰুদ্ধে টি টুৱেণ্টি খেলত বা টি টুৱেণ্টি শৃংখলাত বেটে বলে উজলি উঠাৰ পিছত অসম সন্তানগৰাকীৰ এদিনীয়াত অভিষেকৰ পূৰ্ণ সম্ভাৱনা আৰু অসমবাসী আশাবাদী হৈ আছে আজি শ্রীলঙ্কা আৰু ভাৰতৰ এদিনীয়া শৃংখলাৰ প্ৰথমখন মেচ আছে টি টুৱেণ্টি দাঙি ধৰা অলৰাউণ্ড প্ৰদৰ্শনৰ পিছতে ক্ৰিকেট বিশেষজ্ঞসকলে ৰিয়ানৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰিছে শ্রীলঙ্কাৰ বিৰুদ্ধে টি টুৱেণ্টিত বেটিং বলিং আৰু ফিল্ডিং সকলোতে চমকপ্ৰদ প্ৰদৰ্শনৰ প্ৰতি লক্ষ্য ৰাখি এদিনীয়াটো ৰিয়ানৰ মূল একাদশত স্থান লাভৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে অসমবাসীৰ আশা যে শ্রীলঙ্কাতে ৰিয়ানৰ এদিনীয়া আন্তঃৰাষ্ট্ৰীয় খেলৰ অভিষেক ঘটক বিশেষকৈ টি টুৱেণ্টি শৃংখলাত ৰিয়ানৰ প্ৰদৰ্শনক প্ৰশিক্ষক গৌতম গম্ভীৰে যথেষ্ট প্ৰশংসা কৰিছে আৰু গৌতম গম্ভীৰে ৰিয়ানক ভাৰতীয় ক্ৰিকেটৰ ভৱিষ্যত বুলিও অভিহিত কৰিছে ৰিয়ানে ভাৰতীয় দলত অলৰাউণ্ডাৰৰ ভূমিকা গ্ৰহণ কৰিব পাৰিব বুলি আশাবাদী হৈ আছে ক্ৰিকেট বিশেষজ্ঞসকল গুৱাহাটী মহানগৰীত এতিয়া স্পীড ব্ৰেকাৰে ট্ৰাকৰ কাৰণ হৈ পৰিছে বিভিন্নজনৰ বাবে বগা ৰঙৰ নিৰ্দেশনা নোহোৱাকৈ য'তে ত'তে বিপদজনকভাৱে এই স্পীড ব্ৰেকাৰবোৰ আছে আৰু যি স্পীড ব্ৰেকাৰৰ ফলত এতিয়া বহুকেইটা দুৰ্ঘটনা ঘটিছে ইতিমধ্যে প্ৰাণো কাঢ়িছে বহুজনৰ বহু লোকৰ বাবে দুৰ্ঘটনাৰ কাৰণ হৈ পৰিছে ৰাস্তাৰ মাজত দিয়াই প্ৰকাণ্ড প্ৰকাণ্ড স্পীড ব্ৰেকাৰবোৰ খাদাপাৰাৰ পৰা গুৱাহাটী অভিমুখী পথৰ দুয়োটা পাৰে প্ৰকাণ্ড প্ৰকাণ্ড স্পীড ব্ৰেকাৰ বহোৱাৰ ফলতে বহুকেইটা ইতিমধ্যে দুৰ্ঘটনা সংঘটিত হৈছে কোনো ধৰণৰ সাংকেতিক চিহ্ন নিদিয়াৰ ফলত বহু সময়ত স্পীড ব্ৰেকাৰসমূহ দূৰৰ পৰা দেখা পোৱা নাযায় ধৰিব নোৱাৰি যাৰ বাবে বাহন চালকে সকল তেওঁলোকে বিশেষকৈ অসুবিধাৰ সন্মুখীন হৈ আহিছে বাহন চালকসকল তেওঁলোকে বহু সময়ত ধৰিব নোৱাৰাৰ বাবে অনুমান কৰিব নোৱাৰাৰ বাবে দুৰ্ঘটনা ঘটিছে বা ঘটনা ঘটিছে দুৰ্ঘটনা ৰোধৰ উদ্দেশ্যে বাহনৰ গতি নিয়ন্ত্ৰণৰ যি ব্যৱস্থা বা বাহনৰ গতি কমোৱাবলৈ পথৰ মাজত দিয়া এইসমূহ স্পীড ব্ৰেকাৰে ওলোটাই এতিয়া দুৰ্ঘটনাৰ কাৰণ হৈ পৰা বিষয়টো কিন্তু অত্যন্ত চিন্তনীয় স্পীড ব্ৰেকাৰসমূহে জলাকলা খুৱাইছে বাহন চালক আৰু যাত্ৰীসকলক চালকসকলে লোক নিৰ্মাণ বিভাগক স্পীড ব্ৰেকাৰসমূহত সাংকেতিক চিহ্ন বা ৰং কৰিবলৈ আহ্বান জনাইছে বাহন চালকসকলৰ আহ্বান স্পীড ব্ৰেকাৰ সমূহত সাংকেতিক চিহ্নৰ ব্যৱস্থা কৰক অন্যথা স্পীড ব্ৰেকাৰসমূহ আঁতৰাই পেলোৱা বহুত অসুবিধা কেতিয়াবা দেখিব নোৱাৰি আকৌ বৰষুণ আহিলেতো আৰু মানে যে প্ৰব্লেম হৈ যায় আমাৰ বহুত মানে সাংঘাতিক হৈ যাব মানে এক্সিডেণ্টৰ মানে ই বেছি থাকে মানে এক্সিডেণ্ট হয় আপোনাৰ গাড়ীবিলাক যেতিয়া ইউটাৰ্ণ কৰে ইউটাৰ্ণ কৰাৰ পাছত স্পীড ব্ৰেকাৰ দেখা নাপায় ৰঙা চিহ্ন নাই ইফালে বগা চিহ্ন নাই স্পীড ব্ৰেকাৰটো দেখা নাপায় এইটো কাৰণে এক্সিডেণ্ট হৈয়ে থাকে লাইট চাইটো নাই আপোনাৰ দিনত প্ৰব্লেম নহয় দিনত চলিয়ে থাকে দিনত নৰ্মেলি মানে চলি যায় জাম চাম থাকে সেইটো কাৰণে চলি যায় কোনো প্ৰব্লেম নহয় যেতিয়া আপোনাৰ সন্ধিয়া 6:00 বজাৰ পিছত কিন্তু মই তেতিয়া দেখা নাপায় ইমানখিনি আজি দল ত্যাগ করব পুরনি বিজেপি নেতা তথা প্রাক্তন বিধায়ক অশোক শর্মায় রাজ্যিক বিজেপির মুখ্য কার্যালয়লৈ গৈ পদত্যাগ পত্র দিব প্রাক্তন বিধায়কগৰাকীয়ে ইতিমধ্যে নলবাৰী সমষ্টিৰ প্রাক্তন বিধায়কগৰাকীয়ে সরকারক উভতাই দিছে সরকারী বাহন দলীয় নেতৃত্বৰ বিৰুদ্ধে খুব উজাৰি কংগ্ৰেছ দলত যোগদান কৰাৰ পূর্ণ সম্ভাৱনা আছে প্রাক্তন বিজেপি বিধায়ক অশোক শর্মার এসময়ত নলবাৰীৰ পৰা বিধায়ক হিচাপে নির্বাচিত হোৱা অশোক শর্মায় বিজেপি দলত বা দল ত্যাগ কৰি 9 আগষ্টত কংগ্ৰেছত যোগদান দিয়াৰ পূৰ্ণ সম্ভাৱনা আছে সেইধৰণেই চৰ্চা চলি আছে ৰাজনৈতিক মহলত বিগত লোকসভা নিৰ্বাচনত অশোক শৰ্মাক দলীয় নেতৃত্বৰ প্ৰতি অশোক শৰ্মাই ক্ষোভ আৰু অসন্তুষ্টি প্ৰকাশ কৰিছিল
একাংশ দলীয় নেতৃত্বৰ বিৰুদ্ধে মুকলিকৈ অভিযোগ উত্থাপন কৰিছিল প্ৰাক্তন বিধায়কগৰাকীয়ে বিজেপিত একাংশ পুৰণি নেতাক এলাগী কৰাৰ কথা মুকলিকৈ প্ৰকাশ কৰিছিল অশোক শৰ্মাৰ ইটোৰ পিছত সিটো অভিযোগৰ পিছতে সাংসদ দিলীপ শইকীয়াই অশোক শৰ্মাক কটু সমালোচনা কৰিছিল দুয়োজনৰ বাকযুদ্ধ তুংগত উঠিছিল নিৰ্বাচনৰ সময়তে একেদৰে নিৰ্বাচনৰ আগে পিছে কেইবাজনো পুৰণি বিজেপি নেতাই মুকলিকৈ বৰ্তমানৰ নেতৃত্বৰ বিৰুদ্ধে বিষোদগাৰ প্ৰকাশ কৰিছিল অশোক শৰ্মাৰ পিছত এইবাৰ বিসম্বাদৰ ৰাজনীতিত নামিছে চাৰিবাৰৰ নগাঁও লোকসভা সমষ্টিৰ সাংসদ তথা ৰাজ্যিক বিজেপিৰ অতি পুৰণি এজন নেতা এসময়ৰ প্ৰাক্তন সভাপতি ৰাজেন গোহাঁই মই আজি দলৰ পৰা অব্যাহতি ল'ম আৰু তিনিটামান বজাত তিনিটা চাৰে তিনিটাৰ ভিতৰত মই আমাৰ ৰাজ্যিক কাৰ্যালয়ত গৈ তাৰ বিষয়ববীয়াৰ ওচৰত মই অব্যাহতি লোৱা পত্ৰখন তাত দাখিল কৰি আহিম তাৰ পূৰ্বে মোক যিটো বিভাগত অধ্যক্ষৰ দায়িত্ব দিছিল সেই বিভাগটোত আজি মই এখন বৰ্ডৰ মিটিং পাতিছোঁ আৰু মিটিংখন শেষ কৰিয়ে মই তাতো আজিৰ পৰা অব্যাহতি ল'ম যিহেতু মোক এটা চৰকাৰী দায়িত্ব দিছিল ইতিমধ্যে গাড়ী মই কেতিয়াবাই ঘূৰাই দিছোঁ কিন্তু এই মিটিংখনৰ কাৰণে মই অব্যাহতি দিব পৰা নাছিলোঁ যিহেতু অব্যাহতি দিম মিটিং পাতি মই তাত ভালদৰে আহিব বিচাৰিছোঁ মই ভাবিছিলোঁ যে মোক দলৰ পৰা কিবা শাস্তি দিব আৰু নহ'লে মই পদত্যাগ কৰিম কিন্তু মই এতিয়া দেখিছোঁ যিহেতু মোক কোনো ধৰণৰ শাস্তি নিদিলে মই মোক চৌকচ দিয়াৰ পিছতো মই উত্তৰ দিয়াৰ পিছতো মোৰ উত্তৰো নিদিলে গতিকে মই ভাবিছোঁ আৰু ইয়াত থকা কোনো কাম নাই কাৰণ এনেদৰে থাকিলে মোৰ যিটো সত্তা এইটো হেৰাই যাব এতিয়া মোৰ এটা ভাল লাগিছে যে নলবাৰীত এটা আলোড়ন হৈছে বহুদিন বহি থকা মানুহবিলাকে এতিয়া মোৰ লগত আহিব খোজা মানুহবিলাকক বা অসন্তুষ্ট কৰ্মীসকলক ফোন কৰি বিভিন্নজনে অনুৰোধ জনাইছে যে তাত গ'লে কি হ'ব মই এতিয়া অমুক দায়িত্বত আছোঁ তোমালোকে নাযাবা কাৰোবাক চাকৰি দিয়াৰ প্ৰলোভন দিছে কাৰোবাক নতুন দায়িত্ব দিয়াৰ প্ৰলোভন দিছে কাৰোবাক ঠিকা দিয়াৰ প্ৰলোভন দিছে আনকি এগৰাকী ৰিটায়াৰ শিক্ষকক তেওঁক দলৰ হৈ কাম কৰি থকাৰ কাৰণে বছৰেকত 1,00,000 টকা দিয়াৰো প্ৰস্তাৱ দিছে গতিকে এনেকুৱা প্ৰলোভনৰ লগতে যিবিলাক কৰ্মী আছে তেওঁলোকক যোগাযোগ কৰি দলটো শক্তিশালী কৰাৰ কাৰণে চেষ্টা যি চলিছে মই সেইটোত ভাল পাইছোঁ কাৰণ মোৰ সেই অৱহেলিত কৰ্মীসকল যিসকলে দায়িত্ব থকাৰ পিছতো অৱহেলা কৰি আছিল তেওঁলোকক আজিকালি ফোন কৰি খা খবৰ লোৱা হৈছে বা নতুনকৈ আৰু কিবা দিয়াৰ এটা চেষ্টা কৰিছে আন কিছু খবৰ যোৰহাটত চোৰৰ উৎপাতত টোপনি মাৰিব নোৱাৰা হৈছে এতিয়া ৰাইজে যোৰহাট নগৰত নিশা ক্ষমা কৰিব যোৰহাট নগৰত নিশা হ'লে হাতে আচলতে চোৰৰ দলে হাত দিয়ে এয়াৰ কণ্ডিচনাৰত চোৰৰ লক্ষ্য এয়াৰ কণ্ডিচনাৰ লগোৱা তামৰ পাইপবোৰ তাত য'ত এয়াৰ কণ্ডিচনাৰত সেই তামৰ পাইপবোৰ থাকে সেই তামৰ অংশখিনিত এতিয়া চোৰৰ চকু একে নিশাই যোৰহাটৰ কেইবা ঠাইতো চোৰে লৈ গ'ল এয়াৰ কণ্ডিচনাৰত লগোৱা তামৰ পাইপ যোৰহাটৰ কোৰ্ট বিল্ডিঙৰ পৰা ধাৰাবাহিকভাৱে তিনিবাৰকৈ চোৰৰ দল তেওঁলোকে চুৰ কৰি নিছে এয়াৰ কণ্ডিচনাৰসমূহৰ তামৰ পাইপ এ চিৰ তামৰ পাইপত এতিয়া লক্ষ্য বিশেষকৈ একেদৰে যোৰহাটৰ এটা সংবাদ প্ৰতিষ্ঠানৰ ভৱন অসম কৃষি বিশ্ববিদ্যালয় কেইবাখনো হোটেল বৃহৎ ব্যৱসায় প্ৰতিষ্ঠানকে ধৰি বহু ব্যৱসায়ৰ বা বহু আৱাসগৃহৰ পৰা চোৰৰ দলে এনেকৈ চুৰ কৰি নি আছে এ চিৰ তামৰ পাইপবোৰ ইমানৰ পিছতো কিন্তু গা লৰা নাই যোৰহাট আৰক্ষীৰ প্ৰতিনিশাই কোনোবা নহয় কোনোবা ঠাইত আচলতে সংঘটিত হৈছে এই চুৰিকাণ্ড পহৰা দিয়াৰ ক্ষেত্ৰত যেন সম্পূৰ্ণকৈ সক্ষম হ'ব পৰা নাই আৰক্ষী যোৰহাট আৰক্ষীৰ সোপাঢিলা অৱস্থাৰ বাবে চোৰে চলাই গৈছে উপদ্ৰৱ যোৰহাটৰ বিধায়ক হিতেন্দ্ৰনাথ গোস্বামীয়ে চোৰৰ বিৰুদ্ধে অৱস্থা এটা এই ধৰণৰ অৱস্থা এটা পৰিপ্ৰেক্ষিতত চোৰৰ বিৰুদ্ধে কিছু কাৰ্যকৰী আৰু কঠোৰ ব্যৱস্থা ল'বলৈ আহ্বান কৰিছে অসম আৰক্ষীৰ শীৰ্ষ বিষয়াসকলৰ প্ৰতি কাৰণ যোৰহাট আৰক্ষী থাকিও নথকাৰ দৰেহে যেন এতিয়া হৈছে যোৰহাট আৰক্ষীৰ ভূমিকাক লৈ উত্থাপন হৈছে বহু প্ৰশ্নৰ আগতে দুটা আমাৰ আউটডোৰৰ এ চি মানে পাইপ কাটি তামৰ পাইপ কাটি চুৰে লৈ গৈছে কমপ্লিট মানে ইমান হেৰিয়াৰ পিছতো আমি সেই বিষয়ে অৱগত কৰিছোঁ পুলিচ থানাকো এফ আই আৰ দিছোঁ কিন্তু এতিয়ালৈকে দেখিছোঁ একো হোৱা নাই ভাবিছোঁ আকৌ কিবা উচিত তদন্ত কৰিব তেখেতলোকে মানে এনেকৈ যদি চুৰ হৈ থাকে তেতিয়াহ'লেতো বহুত সমস্যা হ'ব আমাৰ মালিকে কিমান লগাব বাৰে প্ৰতি লগোৱা হয় আকৌ লৈ যায় ইমান এখন ইমান ভিতৰ ইমান এখন ভিৰৰ মাজত ইমান এখন যোৰহাট চিটি মাৰোৱাৰীৰ প্ৰতি যদি এনেকৈ চুৰৰ বৃদ্ধি হৈ থাকে তেতিয়াহ'লে বহুত সমস্যা হ'ব এই বিষয়ে প্ৰশাসনে ব্যৱস্থা লোৱাটো
মানে বিচাৰিছো। নিশা হওয়ার লগালগ এটা সুরর দলে এনেক হাত দিয়ে এসির দামর পায় বিশেষ টার্গেটত এটা আর এই মুহূর্তে আমি যোরহাটর পর আমার সাংবাদিক গৌতম বরার সঙ্গে সংযুক্ত হয়েছো। গৌতম, চাবলে গেলে আরক্ষী যেন একেবারে নকরে। হয় হয় নিশ্চয়কৈ গীতাশ্রী, চক যোরহাট আরক্ষীর যে ভূমিকা তাক লৈ বর্তমান অতিকৈ অসন্তুষ্ট হয়ে পড়ছে যোরহাটর বিধায়ক গীতানন্দ গোস্বামী ডাঙরিয়া। আর যেটা সংবাদ মাধ্যমের পর বিধায়কগুলিয়ে সমগ্র কথা জানিব পারিলে আজি এই সন্দর্ভত যোরহাটর শীর্ষ আরক্ষী বিষয়াক জবাবদিহি করবে বলে তেখেতে জানিব দিছে। আর আপনার যদি মনত আছে আজির প্রায় দেড় দুই মাস পূর্বে আমি এই সন্দর্ভত বাতৰি সম্প্রচার করেছিল যে কেনেধরণে যোরহাট সদর থানার পর আরক্ষী করায়ত্ত করিও না কেবাটাও চোর আরক্ষী এড়ি দিছিল, পিছদিনাখনেই এড়ি দিছিল। ঠিক সেইদরে এনে ধরনের যুম কপারর কেবল এয়ার কন্ডিশনারের যুম ডেম্পত বিক্রি করে তেনে এজন ডেম্পর ব্যবসায়ীকে করায়ত্ত করেছিল, সেইজনকো এড়ি দিছিল। এজন চোরে থানার পলায়ন করেছিল, কিন্তু তারপাশতো তারবাবে যখন দায়বদ্ধ আরক্ষী বিষয়া কিন্তু কোনো ব্যবস্থা গ্রহণ করা নহল। আর তার ফলতে অধিক উদ্যমে অধিক উৎসাহে যুদ্ধ চোরর দল আসে সেই চোরর দলসমূহে অভিযান চলাই গেছে। আর আজির তারিখতো যোরহাটর যিংপিন আছে এনে ধরনের বিশেষক যুম এয়ার কন্ডিশনার যুম কপারর পাইপে হোক বা অন্যান্য সামগ্রী চুরি করে সেই চোরর দলে যুম স্থানত বিক্রি করে আর বিক্রি করার পিছন বহিরাজ্যে যুম লোকে প্রেরণ করে তার কিন্তু মূল ব্যক্তিসল এটালেক যোরহাট আরক্ষী অতি রহস্যজনকভাবে করায়ত্ত করব সক্ষম হওয়া নাই। আর তারবাবে অতিক খর্গহস্ত হয়ে পড়ছে যোরহাটর বিধায়কগুলিয়ে, কেন যোরহাটর বিভিন্ন ঠাইর রাইজে বারম্বার বিধায়কগুলির ওসর গিয়ে অভিযোগ দিছে যে যোরহাট আরক্ষীর যে ভূমিকা বিশেষ যোরহাট নগর শাখা মো কিন্তু যে এটা যোরহাট সদর থানার যে নগর শাখা আছে সেই নগর শাখার অধীনত থাকা বিভিন্ন অঞ্চলতে সর্বাধিক সংখ্যক চুরি ঘটনা সংঘটিত হয়েছে। বিষয় তার হিতেন্দ্রনাথ গোস্বামীর কথা আপনি কৈছে, তেওঁৰ ভাষ্য আমার হাতত এই মুহূর্তে আছে, তেওঁৰ ভাষ্য আগবঢ়াম। পাইলে এসপির লগত বহিম আর আপনার যেটা কথা আছে মোক যদি দি দিয়ে মই কনসার্ন পুলিশ অফিসারকে মাতিবলে কম এসপি আর তারপর উত্তর লম, আর নহলে তারপর একশন হব। মর এটা নোট, মই রাইজর প্রতিনিধি, এনেকা বেয়া কাম বিলাক হলে এটলিস্ট ওভার ফোনত আমাক জানাব, কারণ সকলো ইনফরমেশন মই পোৱাটো সম্ভব নহয়। দুটামান বহুত জটিল তথ্য মই জানো, সেইটো পিছে এইবিলাকত এনেকুৱাৰ লগত নহয়, সামাজিক সমস্যাৰ লগত সেই কামবিলাক কিন্তু মই কাগজো পাইছো, কিছুমান কাম তেওঁলোকে ইমপ্লিমেন্ট করা নাই, কার হিসাব মই নাজানো। গতিকে এই কথা কিন্তু মই ডিসি আহালে মই ডিসিক ইতিমধ্যে জানাইছো, তেওঁ আহিব মই কথা পাতিম, এসপিও থাকিব। আর আমি কোনো বেয়া কাম যদি আমি প্রটেকশন দিও তাহলে আমি ইয়াত কি কারণে আছো, এম এল এ হয়ে থাকার যোগ্যতা নাই আমার। তো এইখানে স্পষ্টকৈ কৈছে গৌতম, যদি চাওঁ কৈছে যে কেইটামান এনেকুৱা বিশেষ সমাজৰ সৈতে জড়িত বিষয় আছে যিখিনি ইমপ্লিমেন্টেশ্যন হোৱা নাই, অর্থাৎ কার্যকরী করা হোৱা নাই, কিহৰ ইংগিত দিলে বাৰু? হয় হয় নিশ্চয়কৈ গীতাশ্রী, চক অসম আরক্ষী তথা যোরহাট আরক্ষী তেতিয়াই আমি কব পাৰিম সফল বলে যেতিয়া বিধায়কলৈ বা সংবাদ মাধ্যমলৈ যাতে কোনো সর্বসাধারণ লোকে ফোন কৰিবলগা নহয়। আমি দেখিবলৈ পাওঁ যে থানাত যদি এজাহার দিবলৈ যায় আরক্ষী তেওঁলোকৰ সৈতে যি ব্যৱহাৰ কৰে বা এজাহারখন গোচৰ পঞ্জীয়ন কৰিব নিবিচাৰে তেতিয়া সংবাদ মাধ্যমলৈ ফোন কৰে। এনে ধৰণৰ বহু ফোন যোরহাটৰ অধিকাংশ সংবাদ মাধ্যমলৈ আহে, অর্থাৎ ই কি সূচায় যে আরক্ষীর যিটো আস্থা থাকিব লাগিছিল বা থানাসমূহত গলে যি ধৰণৰ তেওঁলোকে সহাৰি পাব লাগিছিল সেই সহাৰিসমূহ নোপোৱাৰ ফলতেই এনে ধৰণৰ জনপ্ৰতিনিধিলৈ তেওঁলোকে কথাবিলাক অৱগত কৰে, সংবাদ মাধ্যমলৈ ফোন কৰি তেওঁলোকৰ সহায় বিচাৰে। গতিকে এনে ধৰণৰ এটা ব্যৱস্থাৰ মাজেৰে যোৰহাটৰ অধিকাংশ থানা আউটপোষ্ট চলি আছে আৰু তাৰ যি প্ৰতিফলন আমি দেখিবলৈ পাইছোঁ যে 450 এয়াৰ কণ্ডিচনাৰ চুৰি হৈছে। অসম কৃষি বিশ্ববিদ্যালয় চৌহদৰ পৰাই 30টাতকৈ অধিক এচি 30টা এচি কপাৰ কেবুল টানি নিছে। ঠিক সেইদৰে টাউনৰ মাজত থকা সংবাদ প্ৰতিষ্ঠানৰ পৰা এয়াৰ কণ্ডিচনাৰ কেবুল কাটি নিছে, চিকিৎসালয়ৰ পৰা কাটি নিয়া হৈছে, তেনেধৰণে চেণ্ট্ৰেল এচি সমগ্ৰ ব্লক খুলি তেওঁলোকে চোৰে লৈ গৈছে। তাৰপিছতো কিন্তু যে একাংশ স্ক্ৰেপৰ বেপাৰীৰ সৈতে যি অসাধু সম্পৰ্ক আছে একাংশ আৰক্ষী বিষয়ে সকলোৱে সন্দেহ কৰিছে যে তাৰ বাবে যি ধৰণে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেই কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই। আৰু তেওঁলোকৰ হয়তো বিভিন্ন অজুহাত, অৰ্থাৎ এক প্ৰকাৰে চোৰৰ দলক সুৰক্ষা দিবৰ বাবে আৰক্ষীৰ ওচৰত বহুখিনি অজুহাত আছে। তেওঁলোকে ক'ব বিচাৰে যে তাত শিশু 18 বছৰ তলৰ যুৱক কিশোৰ জড়িত হৈ আছে বাবে তেওঁলোকে আৰক্ষীৰ বিফলতা, আৰক্ষীৰ বিফলতা আৰু আৰক্ষী কেৰেপ নকৰে আৰু আৰক্ষীৰ কৰবাত এই হোপাধিলা নীতিৰ বাবে সুযোগ লৈছে এই চোৰৰ গেংবোৰে। বিদায় লম আমি পুনৰ পৰা, ধন্যবাদ আমাক এইখিনি আপডেট আপুনি দিলে। কিন্তু সঁচাকৈ যোৰহাটত চিন্তাৰ কাৰণ হৈ পৰিছে চহৰৰ মাজমজিয়াত। খবৰধাৰা অব্যাহত ৰাখিম, সময়খিনিতে এটা বিৰতিৰ।